Hey guys, good morning. Welcome back to my channel. So guys, today I'm going to make fulkobi recipe. খুবই ধুনিয়া খাবলৈ তা সবৰছে তেলখিনি মই আধা চামচ নিমক আধা চামচ হালধি গুলি দি এদৰে মই হিজাই থোৱা কণীখিনি এদৰে কমাও মই 5 মিনিটমান ভাজি লম ব্রাউন কালৰ হোৱালৈকে এতিয়া দেখিব পাৰিছে কণীখিনি পুৰা ধুনিয়াকে ভাজা হৈ গ'ল তা মই এখিনি উঠাই লৈছো এতিয়া মই ইয়াতে কাটি থোৱা ফুলকবিখিনি এদৰে মই লৰাই থাকিম আৰু ইয়াত মই দি দিম আধা চামচমান হালধি গুলি আধা চামচ নিমক দি এদৰে লৰাই 2 মিনিটমান লৰাই এখিনি মই ঢাকি দিম কমাও 5 মিনিটমান গেছখন লো ফ্লেমত দি এতিয়া আপুনি চাও পাৰিছে ফুলকবিখিনি ব্ৰাউন কালৰ হৈ গ'ল এখিনি মই এদৰে উঠাই ললো এতিয়া মই কেৰাহীত তেল অকণমান দি লৈছো এতিয়া মই এখিনি গৰম হোৱালৈকে ইয়াত মই এটা পেষ্ট বনাই থৈছিলোঁ পেষ্টটোত আছে ডাঙৰ চাইজৰ পিঁয়াজ কেঁচা জলকীয়া তিনি চাৰিটামান আৰু 3 ফুটমান নহৰু আৰু 2 টুকুৰামান আদা পেলাই এইদৰে মই 1 চামচ হালধি গুড়ি 1 চামচ জিৰাৰ গুড়ি 1 চামচ নিমখ আৰু 1 চামচ জলকীয়াৰ গুড়ি দি পেষ্টটো ধুনীয়াকৈ পকাই ল'ম কমেও 5 মিনিট এইদৰে আপুনি চাব পাৰিছে পেষ্টটো হোৱালৈকে মই এইদৰে লৰাই থাকিম আৰু এতিয়া পেষ্টটো প্ৰায়ে হৈ গ'ল এতিয়া ইয়াত মই সিজাই থৈছিলোঁ আলু আপুনি ভাজিও থ'ব পাৰিলে হয় এইদৰে মই সিজাই থোৱা আলুখিনি দি 5 মিনিটৰ কাৰণে আকৌ ঢাকি দিছোঁ পুৰা মছলাখিনি লাগি গৈছে এতিয়া মই পানী দি এইখিনি আৰু অলপ ভুনি ল'ম এতিয়া চাব পাৰিছে আকৌ মই ঢাকি দিম 2 মিনিটৰ কাৰণে এতিয়া মই এইখিনি ভুনা হৈ গ'ল ধুনীয়াকৈ এতিয়া ইয়াত মই ফুলকবি ভাজি থোৱা ফুলকবিখিনি দি অলপ টাইম লৰাম আকৌ এইখিনি আৰু 2 মিনিটমান এইদৰে ঢাকি দিম এতিয়া এইখিনিও পূৰা লাগি লাগি গৈছে ইয়াত মই এতিয়া সেইবাৰৰ কাৰণে পানী দি দিছোঁ আৰু এইখিনিত মই এতিয়া সিজাই থোৱা ভাজি থোৱা কণীখিনি দি দিছোঁ এইদৰে দি পেলাই মই এতিয়া ঢাকি দিছোঁ এতিয়া আপুনি চাব পাৰিছে ধুনীয়াকৈ এটা ৰেচিপি তৈয়াৰ হৈ গ'ল এতিয়া মই সেইবাৰত ইয়াত আধা চামুচমান গৰম মছলা দিছোঁ যাতে ধুনীয়া এটা গোন্ধ ওলায় আৰু ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয় এতিয়া আপুনি চাব পাৰিছে মোৰ ৰেচিপি হৈ তৈয়াৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আপুনি কমেণ্টত ক'ব আৰু ভিডিঅ'টো যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগত যোনটো ঘণ্টি আছে সেইটো প্ৰেছ কৰি দিব